মিজোরামৰ কিবাজনো মন্ত্রী আৰু সাংসদসকলে প্ৰৰোচনামূলক বক্তব্য দিয়ে যিসকলে প্ৰৰোচনামূলক বক্তৃতা দিছে বা দিব তেওঁলোকৰ বিৰুদ্ধে আমি গোচৰ ৰুজু কৰিছো আৰু আইনৰ মাজেৰে আমি তাৰ ব্যৱস্থা লোৱাৰ বাবে আমি প্ৰচেষ্টা কৰি আছো কংগ্ৰেছে কৈছে আপোনালোক ব্যৰ্থ নেডা কেতিয়া আপোনাক নৰ্থ ইষ্ট তেওঁলোকে চাওক নেডাটোৰ ওপৰত কিয় ইমান গুৰুত্ব দিছে নেডাক যে ইমান ভয় কৰে মই আগত গম পোৱা নাছিলোঁ যেতিয়া দুইটা মিজোৰাম আৰু অসমত কংগ্ৰেছৰ চৰকাৰ আছিলে নাগালেণ্ড আৰু মিজোৰামত কংগ্ৰেছ অসমত কংগ্ৰেছ চৰকাৰ আছিলে মেঘালয় আৰু অসমত কংগ্ৰেছ চৰকাৰ আছিলে অৰুণাচলত আৰু অসমত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়াই আটাইতকৈ বেছি অসমৰ মাটি কাঢ়ি লৈ যোৱা হৈছে গতিকে সেইকাৰণে তেওঁলোকে আমাৰ ওপৰত কিবা কোৱাৰ আগতে নিজৰ ইতিহাসখন পঢ়ি ল'লে ভাল হ'ব আৰু এইবাৰ অসমৰ ৰাইজে জানি ভাল পাব যে কোনেও এক ইঞ্চিও মাটি আমাৰ পৰা লৈ যাব পৰা নাই আমি সকলো অসমৰ ৰাইজে প্ৰাৰ্থনা কৰক লাভলীনা আজি জিকাৰ লগে লগে ব্ৰঞ্জ পালে কিন্তু ব্ৰঞ্জ আমাৰ লক্ষ্য নহয় সেইকাৰণে আজি আনন্দ কৰিব নালাগে আজি লাভলীনাৰ কাৰণে প্ৰাৰ্থনা কৰিব লাগে তাই যাতে আমাৰ মাজলৈ সোণ লৈ উভতি আহিব পাৰে সেইকাৰণে মই দেখিছোঁ যে কিছুমানে আজি খুব আনন্দ কৰিছে আনন্দ কৰিব লাগে কিন্তু ব্ৰঞ্জত আনন্দ নহয় আজিৰ দিনটোত নেদেখাজনৰ ওচৰত বহুত প্ৰাৰ্থনা কৰিব লাগে যে ব্ৰঞ্জটোতো পালোৱেই কিন্তু যাতে আমি সোণ পাওঁ তাৰ কাৰণে অহা 4 তাৰিখ আৰু 7 তাৰিখ এই গোটেই দিনকেইটা যাতে অসমৰ ৰাইজে ৰাতিপুৱা গধূলি চাকি জ্বলাওঁতে লাভলীনাৰ কাৰণে প্ৰাৰ্থনা কৰে তাক মই অনুৰোধ কৰিছোঁ স্যার এইবাৰ অসমৰ পৰা সৰ্বোচ্চ 93% মেট্ৰিকত এইবাৰ ৰিজাল্টে একো ৰিফ্লেক্ট নকৰে ল'ৰাবিলাক পাছ কৰিছে মই এটাই ক'ম যে মেট্ৰিকত আমি পাছ কৰিছোঁ পৰীক্ষা হোৱা নাই হায়াৰ ছেকেণ্ডেৰী বছৰ দুটা যাতে ভাল কৰি পঢ়ে কাৰণ এই ৰিজাল্টটোতো বহুত বেছি একো ভেলু নাথাকে বাকী ভেলু মানে চৰকাৰী ভেলু আছে আত্মাৰ ফালৰ পৰাতো ইমান ভেলু নাই যে মই নিজেও ভিতৰত জানো যে মই হয়তো পাব লাগিছিল 100 পালোঁ 70 হয়তো মই পাব লাগিছিল 70 পালোঁ 100 গতিকে এই ৰিজাল্টটোলৈ আত্মসন্তুষ্টি নলৈ বা দুখ নকৰি বা সুখ নকৰি দুখ আৰু সুখৰ পৰা আঁতৰি যাতে তেওঁলোকে উচ্চতৰ মাধ্যমিকৰ প্ৰথম আৰু দ্বিতীয় বৰ্ষ খুব মনোযোগেৰে পঢ়ে তাৰ বাবে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ কৰিছোঁ স্যার মিজোৰাম ছাত্ৰ সন্থা মিজোৰাম ছাত্ৰ সন্থাই যিটো মন্তব্য কৰিছে যে প্ৰয়োজন হ'লে তেখেতসকলে অস্ত্ৰ হাতত তুলি ল'ব এনেকুৱা ধৰণৰ যিবিলাকে কথা কয় তেওঁলোকে যেতিয়া ক'ৰবাত কিবা এটা বিপদ হয় খন্তেকৰ বাবে নিজৰ নামটো জাহিৰ কৰাৰ বাবে নহ'লে আপুনিনো এই বাসুগাঁৱত চিৰাঙত মিজো ছাত্ৰ সন্থাৰ কথা কেতিয়াবা সুধিলেহেঁতেন জানো গতিকে যেতিয়া গণ্ডগোল হয় তেতিয়া কিবা এটা নিজৰ নামটো কেনেকৈ ৰাখোঁ কেনেকৈ বঢ়াওঁ তাৰ বাবে কিছুমান মানুহে প্ৰচেষ্টা কৰে এটা কথা আপোনালোকে স্পষ্ট হৈ থাকক যে মিজোৰাম অসম বা উত্তৰ পূৰ্বৰ ৰাজ্যবিলাকৰ লগত আমাৰ বন্ধুত্ব আছে আমাৰ সম্পৰ্ক আছে সেই সম্পৰ্ক আমি ৰক্ষা কৰিম সীমা বিবাদো আলাপ আলোচনাৰ মাজেৰে আমি সমাধান কৰিম কিন্তু অসমৰ পৰা কোনোবাই যদি জোৰ কৰি মাটি কাঢ়ি নিব খোজে সেইটো আমি কেতিয়াও এলাউ কৰিব নোৱাৰোঁ লাগিলে আমি আত্মবলিদান দিম কিন্তু অসমৰ ভূমি আমি ৰক্ষা কৰিম।